নমস্কাৰ, মোৰ নাম শ্ৰী দেৱপ্ৰতিম গোস্বামী। মই আজি এটা কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম স্বদেশ প্ৰেম। কবি পদ্মধৰ চলিহা। ধৰেনে জনম কেৱে এই মৰতত, শিলা মই কৰি তাৰ হিয়া। এয়ে মোৰ জন্মভূমি বুলি মনে মনে এবাৰো যি কোৱা নাইকিয়া। আনৰ দেশৰ পৰা উলটি আহোঁতে ফুৰি চাকি ঘৰমুৱা হৈ, জ্বলা নাই হিয়াজাৰ স্বদেশ প্ৰেমেৰে, আছেনে কোনোবা এনেকৈ? আছে যদি এনে কোনো এনে কাচিত চিনি থবা তাক ভালকৈ। তাৰ বাবে গায়ক উচ্ছ্বাস উঠলি নুঠে তাৰ গুণ গাবলৈ। থাকক থাকিলে তাৰ ডাঙৰ উপাধি, জগতত ফটা ফুটা নাম। থাকক থাকিলে তাৰ বিভূতি বৈভৱ, বাসনাই ঢুকি পোৱা মান। কিন্তু তেনে স্বাৰ্থপৰ দুৰ্কপলীয়া নাপাই খ্যাতি জনমত, দুগুণ মৰণ ভুগি ধূলিৰ মানুহ মিলি যাব ধূলিৰ লগত। তাৰ বাবে কেৱে আৰু নুটুকে চকুলো, কেৱে তাক নকৰে সন্মান। কবিয়ে কবিতা ৰচি নকৰে কেতিয়াও তাৰ গুণগান।